এদিন জেললৈ যাবই লাগিব। আজি বৰ্ণভৰ জি অটপালি হৈছে এয়া সকলো অভিভাৱকৰ দোষ। কোনোবাই আপোনাৰ ওপৰত কেছ কৰিছে, এতিয়া পুলিচে আপোনাক বিচাৰি আহিছে। পুলিচ? এই বৰ্ণৱ চৌধুৰী, এয়া তোমাৰ ঘৰ নহয় পুলিচ থানা। ইয়াত কথা কলে অলপ তলত কবা। আহ, সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।